যুদ্ধৰ আগতে যদি আপোনাৰ হতে এবাৰ দেখা হয় যুদ্ধৰ আগতে যদি আপোনাৰ হতে এবাৰ দেখা হয় মোৰ সাদৰ সম্ভাষণ গ্ৰহণ কৰিব মোৰ দেশৰ সাধাৰণ মানুহৰ দৰে সাধাৰণ মোৰ জীৱন মোৰ শিল্প আৰু কবিতাৰ শৰীৰ মহামাৰী আৰু বানপানীৰ সতে যুঁজি হাৰে থাকে বহু পলকহীন ৰাতি আপুনিতো জানে যুদ্ধ মানেই হ'ল ৰক্তপাত যুদ্ধ মানেই হ'ল ৰক্তপাত কোটি কোটি মানুহৰ চকুৰ পানী বহু পাট গাভৰুৰ তেজেৰে হাত ধুই সপোন দেখা কোনো এক সমৰ নায়কৰ সাময়িক উন্মাদনা মহাশয় যুদ্ধ হলে যে কোনো চহৰে চহৰ হৈ নাথাকে কোনো যৌৱনেই যৌৱন কিয়নো যুদ্ধই কাহিনীও চিনি নাপায় মানুহৰ মহৎ শিল্পকৰ্ম অথবা উপাসনাৰ মধুৰ সংগীত যুদ্ধৰ বতাহত সমানেই বিকৃত হয় দিন আৰু ৰাতিৰ অৱয়ব হেলচিংকি অথবা জেনেভাৰ বাটৰ দাঁতি যেতিয়া মহামান্য কুপুৰ হাতত আপোনাৰ লুৰাটিয়ে আন ফুলে চুমাকি দিয়ে তেতিয়া আপুনিতো গমকে নাপায় কিদৰে পৃথিৱীৰ অনেক দেশৰ ৰাষ্ট্ৰপতিহঁতে কণ কণ মইনাহঁতক ক্ৰুশত তুলি দিয়ে যুদ্ধৰ আগতে যদি আপোনাৰ সতে এবাৰ দেখা হয় মোৰ সাদৰ সম্ভাষণ গ্ৰহণ কৰিব মোৰ নাম নাজানিলেও কোনো ক্ষতি নাই দয়া কৰি আপোনালোকৰ ৰাষ্ট্ৰপতিক মাথো কব প্ৰতিটো জাতিৰেই থাকে কিছু ৰুচি অভিৰুচি কিছু মহৎ অনুভূতি কিছু মহৎ কিছু মহৎ কিছু মহৎ